মসজিদ সন্দৰ্ভৰ আলোচনাৰ ছিৰিজৰ আজিৰ তৃতীয় তথা অন্তিমটি পৰ্বৰ মাজলৈ সকলোকে স্বাগতম জনাই ইনশাআল্লাহ আৰম্ভ কৰিব লৈছোঁ। ইতিমধ্যে আমি ধাৰাবাহিকভাৱে চলাই অহা কোৰাণ মসজিদৰ বিষয়ভিত্তিক আলোচনা ও চৰ্চাৰ ধাৰাবাহিকতাৰ আজিৰ 769 নং খণ্ডটি। প্ৰিয় দৰ্শকবৃন্দ, ইতিমধ্যে যোৱা দুটি খণ্ডত আমি আপোনালোকৰ মাজত চৰ্চা আগবঢ়াইছিলোঁ যে মসজিদ প্ৰকৃততে কি, কোৰাণৰ মসজিদ যে প্ৰকৃততে ইটা বালি দি গঢ় দিয়া কোনো এটি ঘৰ নহয়, বৰং প্ৰত্যেকৰে নিজৰ নফ্চৰ ভিতৰত যি বিষয়বস্তুৰ ওপৰত নিজে বিশ্বাস স্থাপন কৰে, যাৰ প্ৰতি সমৰ্পিত হয়, সেই স্থানেই হৈছে আমাৰ মসজিদ। বিষয়বস্তু সদায় আমি কৈ আহিছোঁ যে বিষয়বস্তু নফচিয়াতি, মেটাফিজিকেল। আল্লাহৰ কিতাব অনুসৰি আমাৰ ভিতৰত আমি সমৰ্পিত হোৱা, আমি স্বীকাৰ কৰি লোৱা, আমি মানি লোৱা সেই মসজিদ হ'ব লাগে মসজিদুল হাৰাম। অৰ্থাৎ আমাৰ বিশ্বাসৰ যিটো দিশ, একচেপ্টেঞ্চৰ যিটো দিশ, যাক কোৰাণৰ ভাষা অনুসৰি কিবলা বুলি কয়, আমাৰ কিবলা হ'ব লাগে সদায় 24/7 সদায় মসজিদুল হাৰামৰ দিশত। আমি পুনৰ কৈছোঁ, মসজিদুল হাৰাম ফিজিকেল বিষয় নহয়, ই নফচিয়াতি বিষয়, মেটাফিজিকেল বিষয়। মসজিদুল হাৰামত কেৱল আৰু কেৱল সদায় আল্লাহৰ কথা বতৰাৰ ৰোমন্থন হয়, জিকিৰ হয়। সেই বিশ্বাসে সদায় আমাক আল্লাহৰ কথা বতৰাৰ প্ৰতি স্মৰণ কৰাই থাকে, য'ত ইবলিছ বা চয়তানৰ প্ৰৱেশ একেবাৰে নিষিদ্ধ হৈ থাকে, সোমাব নোৱাৰে। তাৰপাছত আমি আপোনালোকৰ মাজত চৰ্চাৰ বাবে আনিছিলোঁ মসজিদুল আকছা। আমি ইতিমধ্যে যোৱাটো খণ্ডত আপোনালোকৰ মাজত চৰ্চা দাঙি ধৰিছিলোঁ মসজিদুল আকছা সন্দৰ্ভত কেনেকৈ জ্ঞানৰ ভাণ্ডাৰ, অৰ্থাৎ আল্লাহ সুবহানাহু ওয়া তাআলাই এনেধৰণৰ যি লাইলান অৱস্থাত থাকে, অৰ্থাৎ খুব এজিটেটেড মাইণ্ড এটা লৈ থকা মানুহ, যিসকলে প্ৰশ্নৰ উত্তৰ বিচাৰি থাকে, যিসকলে প্ৰাথমিক অৱস্থাত কোৰাণৰ মাজলৈ আহে, তেওঁলোকৰ মনত অসংখ্য হাজাৰ হাজাৰ লাখ লাখ প্ৰশ্ন সদায় আহি থাকে, আৰু ক্ৰমান্বয়ে মানুহ যেতিয়া লাগি থাকিব, ইটোৰ পিছত সিটোৰ উত্তৰ আল্লাহ সুবহানাহু ওয়া তাআলাই জনাই থাকে। গতিকে মসজিদুল হাৰামত অহাৰ পৰৱৰ্তী অৱস্থাটো হৈছে, আপগ্ৰেডেশ্যনৰ অৱস্থাটো হৈছে মসজিদুল আকছা। ইতিমধ্যে আমি এই সন্দৰ্ভত যোৱাটো খণ্ডত আপোনালোকৰ মাজত চৰ্চা আনিছিলোঁ। আজিৰ আমাৰ অন্তিম খণ্ডটিত আমি আপোনালোকৰ মাজত চৰ্চা আনিব বিচাৰিছোঁ, যিহেতু আমি ইতিমধ্যে কৈছোঁ যে কোৰাণ মসজিদত আল্লাহ সুবহানাহু ওয়া তাআলাই তিনি প্ৰকাৰৰ মসজিদৰ বিষয়ে উল্লেখ কৰিছে, মসজিদুল হাৰাম, মসজিদুল আকছা আৰু মসজিদুল দিৰাৰ। আমাৰ আজিৰ আলোচনাৰ বিষয়বস্তু আপোনালোকৰ মাজত দাঙি ধৰিব বিচাৰিছোঁ যে মসজিদুল দিৰাৰ প্ৰকৃততে কি। কোৰাণ মসজিদৰ উল্লেখিত আয়াতসমূহ বুজিবলৈ হ'লে বিষয়বস্তু আমি ফিজিকেলি চিন্তা কৰি থাকিলে কিন্তু আমি একো বুজিব নোৱাৰিম, যিহেতু আল্লাহৰ কিতাবে সদায় মানুহৰ নফ্চটোক পৰিশুদ্ধ কৰাৰ বিষয়ে কথা কৈ থাকে। কিতাপ প্ৰকৃততে এখন নফচিয়াতি কিতাপ। আল্লাহে উপমা দি, এক্সাম্পল দি, মিছাল দি, থিঅ'ফেনিকেলি আল্লাহ সুবহানাহু ওয়া তাআলাই উপস্থাপন কৰিছে। এই কথা বতৰাখিনি সদায় আমি আমাৰ মাইণ্ডত ৰাখিহে আয়াত আমি বুজাৰ চেষ্টা কৰিলে ইনশাআল্লাহ বিষয়বস্তুসমূহ ক্লিয়াৰ হ'ব। আমি পুনৰ স্মৰণ কৰাই দিব বিচাৰিছোঁ প্ৰিয় দৰ্শকবৃন্দ, কোৰাণৰ ভাষা অনুসৰি মসজিদ আহিছে ছাজাদাৰ পৰা, অৰ্থাৎ সমৰ্পণ হোৱা, যি বিষয়টো মানি লৈছে সেই বিষয়ৰ ওপৰত নিজৰ যি বিশ্বাসৰ স্থান, সেই স্থানকে মসজিদ বুলি কৈছে। গতিকে আহক প্ৰিয় দৰ্শকবৃন্দ, কোৰাণ মসজিদত উল্লেখ কৰা মসজিদান দিৰাৰান এই সন্দৰ্ভত আমি আপোনালোকৰ মাজত আল্লাহৰ কিতাপৰ আয়াত চৰ্চা কৰিবৰ বাবে সকলোকে লৈ যাব বিচাৰিছোঁ 9 নং সূৰা আত তাওবাৰ 107 নং আৰু 108 নং। ইনশাআল্লাহ এই দুটি আয়াত
আমি আপনাদের মাজত চর্চা করার চেষ্টা করি। আমি আশা রাখি প্রত্যেকটি বিষয় আমি নফসিয়াতিভাবে যেটা চিন্তা করিম, মেটাফিজিক্যালি চিন্তা করিম, তেতিয়াহে ইনশাআল্লাহ বিষয়বস্তু সমূহ আমার বুজার ক্ষেত্রে বহুতো সহায়ক হব। গতিকে আহক 9 নং সূরার 107 নং আয়াতত আল্লাহ সুবহানাহু ওয়া তাআলা কি কৈছে আমি চাও। বিসমি আল্লাহ আর রহমান আর রহিম, 107 নং আয়াতত আল্লাহে কৈছে যে ওয়াল্লাজিনা ইত্তাখিজু মসজিদান দিরারান ওয়া কুফরান ওয়া তাফরিকান বাইনাল মুমিনিনা ওয়া ইরসাদাল লিমান হারাবাল্লাহু ওয়া রাসূলাহু মিন কাবলু ওয়ালা ইয়াহলিফুন্না ইন আরাদনা ইল্লাল হুসনা ওয়াল্লাহু ইয়াশহাদু ইন্নাহুম লাকাযিবুন। প্রিয় দর্শকবৃন্দ, আমি আপনালোকক ইতিমধ্যে কৈছো যে মসজিদ শব্দটো ইটসেলফ আমি তাক খুব এটি পিয়ৰ শব্দ বুলি আমি ভাবি ললে নহব। মসজিদুল হারাম নিশ্চিতভাবে খুব এটি পিয়ৰ বিষয়, মসজিদুল আকসা নিশ্চিতভাবে এটি খুব পিয়ৰ বিষয়, কিন্তু মসজিদান দিরারান এই বিষয়টো কিন্তু পিয়ৰ নহয়। অর্থাৎ এই মসজিদ নেগেটিভ মসজিদ, সেইভাবে আমি কব বিচারি আছো যে মসজিদ বলে লগে লগে আমি আমার মাইন্ডত যুক্ত কথা বতরা আহি যায় তাক কিছু এনালাইটিক্যালি আমি চার চেষ্টা করব লাগিব। যেহেতু আল্লাহে উল্লেখ করা মসজিদান দিরারান, এই মসজিদ কিন্তু এক নেগেটিভ মসজিদ। ইয়াত কোয়া গৈছে যে ওয়া আল্লাযিনা ইত্তাখাজু মসজিদান দিরারান। খুব আমি লাহে ধীরে ইয়ার গভীরতালে আমি বুঝার চেষ্টা করব লাগবে। ওয়া আল্লাযিনা আর যিসকলে ইত্তাখাজু, যিসকলে গ্রহণ করে, মন করিব বিষয় সমূহ কেনে ধরনের আমি নফসিয়াতি বিষয় হয়েছে, মেটাফিজিক্যাল হয়েছে, কারণ গ্রহণ করা বিষয়টি অন্তরের গ্রহণ, ই কোনো হাতেরে গ্রহণ করার বিষয় ইয়াত কোৱা নাই, অন্তরে গ্রহণ করা। সেইভাবে তাহাজা শব্দ আল্লাহ সুবহানাহু ওয়া তাআলা ব্যবহার করে কইছে ওয়া আল্লাযিনা ইত্তাখাজু, যিসকলে গ্রহণ করে মসজিদান, আমি কৈছো মসজিদান বিশ্বাসর যি স্থান বা অবনমিত হওয়া বা মানি লওয়ার অন্তরের যি স্থানকে মসজিদ বলে কোৱা গৈছে। গতিকে ইয়াত কৈছে ওয়া আল্লাযিনা ইত্তাখিজু মসজিদান দিরারান, যি সকলে গ্রহণ করে এনে ধরনের অবনমিত বিশ্বাস যেটা হয়েছে দিরারান, ক্ষতিকারক, যি ক্ষতি করে, তেনে ধরনের বিষয়বস্তু যি নিজের মসজিদ বনাই লয়। খুব আমি কিছু দহলৈকে চিন্তা করে চাব লাগিব, যেহেতু তাহাজা শব্দটো আহিছে গ্রহণ করা। ওয়া আল্লাযিনা ইত্তাখাজু মসজিদান দিরারান ওয়া কুফরান, চাওক সেই মসজিদের কি শব্দ ব্যবহার করেছে, কুফরান, অর্থাৎ কুফরি, সেই মসজিদ অর্থাৎ সেই অন্তরের বিশ্বাসের মাজত থাকিব কুফরি, আল্লাহর বিষয়বস্তু নামানে, আল্লাহর বিষয়বস্তুক অগ্রাহ্য করে, অবমাননা করার যি মসজিদ ভিতর থাকে সেই মসজিদে হয়েছে মসজিদান দিরারান। আমি পুনের কৈছো মেটাফিজিক্যাল, নাফসিয়াতি, ফিজিক্যাল নহয়। ওয়া কুফরান ওয়া তাফরিকান বাইনাল মুমিনিনা, ওয়া তাফরিকান, আর সেই বিশ্বাসে কি করে তাফরিকান, ফরাক করে, পার্থক্য করে দিয়ে বাইনাল মুমিনিনা, শাব্দিক দিকর পৰা মুমিন সকলের মাজত পার্থক্য করে। প্রিয় দর্শকবৃন্দ, এই মুমিন, মুসলিম, কাফির, জালিম, এই গোটেই বিষয়বস্তু সমূহ আমার নফসিয়াতি বিষয়।
মুমিনিনা আহিছে ইমানৰ পৰা, বিশ্বাসৰ পৰা। আমি আল্লাহৰ কথা বতৰাসমূহ যেতিয়া বিশ্বাসত ৰাখোঁ, গভীৰভাৱে যেতিয়া তাক আমি বিশ্বাস কৰোঁ, সেই বিশ্বাসত থকা অৱস্থাটোক আমি মুমিন বুলি কওঁ। মুমিনেই হওক, মুছলিমেই হওক, কাফিৰেই হওক, জালিমেই হওক, কোনো বিশেষ কৌম নহয়। মানুহৰ নফ্সটোৱে যেতিয়া বিশ্বাসৰ অৱস্থাত থাকিব, সি মুমিন হৈ থাকিব। সেই বিশ্বাসৰ অৱস্থাৰ পৰা যদি তেওঁ পিছলি যাব লগা হয়, অবিশ্বাসৰ কোনো দিশলৈ যদি যাব লগা হয়, আল্লাহৰ কথা বতৰা অগ্ৰাহ্য কৰাৰ দিশলৈ যাব লগা হয়, তেতিয়াই সেই মুমিন মানুহজনেই কিন্তু ইয়াৰ পৰা যেতিয়া পিছলি যাব, তেওঁ সেই একেজন মানুহেই কিন্তু কাফিৰ হৈ যায়। এই কথাবোৰ আমি বুজিব লাগিব। গতিকে মছজিদান দিৰাৰান যি ক্ষতিকাৰক, যি আমাৰ সমৰ্পিত বিশ্বাসৰ বিষয় অন্তৰত থাকে, সি হৈছে কুফৰাণ, কুফৰি কৰে, আল্লাহৰ কথা বতৰাক অগ্ৰাহ্য কৰে, অমান্য কৰে। ৱা তাফ্ৰিকান বাইনাল মুমিনিনা, আমাৰ অন্তৰৰ ভিতৰত যিবোৰ ইমানৰ বিষয় আছে, বিশ্বাসৰ বিষয় আছে, তাৰ মাজত তাফ্ৰিক কৰে। বাহিৰৰ কোনো মানুহৰ মাজত ফৰক কৰাৰ বিষয়টো ইয়াত অহা নাই, যিহেতু গোটেই বিষয়বস্তুসমূহ নফ্সিয়াতি বিষয়, নিজৰ ভিতৰতেই গোটেই ক্ৰিয়া কাণ্ডসমূহ নিজৰ নফ্সৰ ভিতৰতেই হৈ আছে। গতিকে নফ্সৰ ভিতৰত যেতিয়া মছজিদান দিৰাৰানে স্থান ল'ব, তেতিয়া আমাৰ বিশ্বাসৰ বিষয়বস্তুসমূহৰ মাজত তাফ্ৰিক কৰিব, কুফৰি কৰিব, নিজৰ ভিতৰতে হৈ থাকে। ৱা ইৰশাদান, আৰু অপেক্ষা কৰি থাকে, লিমান হাৰাবাল্লাহু ৱা ৰাসূলাহু, লিমান, সেইসকলৰ বাবে যিয়ে হাৰাবাল্লাহু ৱা ৰাসূলাহু, শাব্দিক দিশৰ পৰা হাৰাব অৰ্থাৎ যুদ্ধ, হাৰ্ব শব্দৰ অৰ্থ হৈছে যুদ্ধ, আৰু অপেক্ষা কৰি থাকে আল্লাহ আৰু ৰসুলৰ সৈতে হোৱা যুদ্ধৰ কথা। গতিকে আল্লাহ আৰু ৰসুলৰ সৈতে কোনো ঢাল তাৰোৱাল লৈ আল্লাহৰ সৈতে মানুহৰ যুদ্ধ নহয়, নফ্সৰ ভিতৰতে সেই যুদ্ধ হয়। গতিকে মছজিদান দিৰাৰান যাৰ থাকিব, সি সদায় নেগেটিভ দিশবোৰত থাকিব, কুফৰাণত থাকিব, তাফ্ৰিকানত থাকিব, আৰু আল্লাহ আৰু ৰসুলৰ যিসমূহ বিষয়, বিশ্বাসৰ বিষয়সমূহ আছে, তাৰ সৈতে যুদ্ধৰ কথাটো আহিছে, অৰ্থাৎ সেই কথা বতৰাসমূহ নিজৰ বিবেকৰ যুক্তিৰে মানে খণ্ডন হ'ব, এনেধৰণৰ অৰ্থ ইয়াৰ পৰা প্ৰকাশ পাইছে, যিহেতু গোটেই বিষয়বস্তুসমূহ নফ্সিয়াতি বিষয়। মিন কাবলু, মন কৰিব, আমাৰ ট্ৰেডিশ্যনেল অনুবাদে মিন কাবলু, ইয়াৰ আগতে, কোনো ইয়াৰ অৰ্থ প্ৰকাশ নাপায় ইয়াৰ পৰা। মিন কাবলু, কাবলুৰ ৰুট ৱৰ্ড হৈছে কাব বা লাম, কবুল, আমি কৈছোঁ। ইয়াৰ পৰাই আমি ইতিমধ্যে আপোনালোকক কৈছোৱেই, যি আমাৰ কিবলা, একেটাই ৰুট শব্দ। গতিকে মিন কাবলু, কবুল কৰাৰ পিছতো, মানি লোৱাৰ পিছতো, মছজিদান দিৰাৰে যেতিয়া স্থান ল'ব, তেতিয়া এই গোটেই বিষয়বস্তুসমূহৰ মাজত তাফ্ৰিক কৰিব। গ্ৰহণ কৰাৰ পাছতো মুমিন যিসকল বিশ্বাসী বিষয় আছে, তেওঁলোকৰ মাজত, মনৰ মাজত খাম খিয়ালি অনাই গোটেই বিষয়বস্তুসমূহ তাফ্ৰিক কৰাৰ বাবে চেষ্টা কৰিব। ৱাইয়াহলিফুনা, কিন্তু সিহঁতে হলফ কৰে, মনে মনে কিন্তু তেওঁলোকে কচম খায় বা ভাবি থাকে, ইন আৰাদনা ইল্লাল হুছনা, এই মনৰ ভিতৰত যেতিয়া চৈতানে মছজিদান দিৰাৰানৰ যেতিয়া স্থান লৈ ল'ব, তেতিয়া চৈতানে ভাব দি থাকিব কি, আৰাদনা, যে আমাৰ ইৰাদা, আমাৰ উদ্দেশ্য আন একো নহয়, ইল্লাল হুছনা, আমি ভাল কৰিছোঁ বুলিয়ে ভাবি থাকিব। গোটেই বিষয়বস্তুসমূহ, প্ৰিয় দৰ্শকবৃন্দ, আমি খুব কুল মাইণ্ডত বিষয়বস্তুসমূহ বুজাৰ চেষ্টা কৰিব লাগিব। গোটেই বিষয়সমূহ, গোটেই ঘটনাসমূহ আমাৰ অন্তৰৰ ভিতৰৰ, নফ্চৰ ভিতৰতে হৈ থকা ঘটনা আল্লাহে ডিছক্ৰাইব কৰি আছে। গতিকে মছজিদান দিৰাৰে যেতিয়া স্থান লৈ ল'ব, তেতিয়া গোটেই বিষয়বস্তুসমূহ, বিশ্বাসৰ বিষয়সমূহ, মুমিনৰ ইমানৰ বিষয়সমূহ, আল্লাহ আৰু ৰসুলে আমাক যেনেধৰণৰ, এই গোটেই বিষয়বস্তুসমূহৰ মাজত মাইণ্ডটো খেলি মেলি কৰাই থাকিব, যদিও
তেওঁলোকে কিন্তু ভাবি থাকিব যে আমাৰ উদ্দেশ্য কিন্তু বেয়া নহয়, তেওঁলোকে সেই দিশটোকে কিন্তু ভাল দেখা পাই থাকিব, যুক্তি দেখুৱাই থাকিব চৈতানে। আল্লাহে কৈছে ৱাল্লাহু ইয়াছহাদু, তেওঁলোকে ভিতৰত যিমানেই এনেধৰণৰ মছজিদুন দিৰাৰৰ ওপৰত বেচ কৰি পেলাই যিমানেই কাম কৰক, আল্লাহে কিন্তু সদায় প্ৰত্যক্ষ কৰি থাকে, আল্লাহ সাক্ষী হৈ থাকে, ইন্নাহুম লাকাজিবুন, আল্লাহে কৈছে যে নিশ্চয় ইহঁত প্ৰকৃততে মিছলীয়া হয়। গ্ৰহণ কৰাৰ পাছতো তেওঁলোকে কি কৰে, সেই ইমানৰ মাজত আকৌ খাম খিয়ালি লগাই মছজিদুন দিৰাৰে কি কৰে, গোটেই বিষয়বস্তুসমূহ আকৌ এক নেগেটিভ দিশলৈ টাৰ্ণ কৰাই দিয়ে ইবলিছে। সেইবাবে আল্লাহে কৈছে যে আল্লাহ সাক্ষী হৈ থাকে আৰু আল্লাহে কৈছে যে নিশ্চয় ইহঁত হৈছে প্ৰকৃততে মিছলীয়া, অকৃতজ্ঞ। গতিকে মছজিদুন দিৰাৰ প্ৰকৃততে মিছলীয়া লোকসকলেহে এনেধৰণৰ মছজিদুন দিৰাৰক তাকাজা কৰে, গ্ৰহণ কৰে। ইয়াৰ পাছৰ আয়াতটিত আল্লাহে কৈছে যে লা তাকুম ফিহি, এনেধৰণৰ যি মছজিদুন দিৰাৰানৰ কথা কৈছে 107 নং আয়াতত, সেই সন্দৰ্ভত আল্লাহে স্পষ্ট ঘোষণা কৰি আমাক আদেশ কৰিছে যে লা তাকুম ফিহি, তেনেধৰণৰ মছজিদুন দিৰাৰানৰ মাজত তোমালোক কেতিয়াও থিয় নহ'বা, ফিজিকেল থিয় নহয়, সেই বিশ্বাসৰ ওপৰত নিজৰ মাইণ্ডটোক কেতিয়াও তোমালোকে সুদৃঢ় কৰিবলৈ নিবিচাৰিবা, ফিজিকেল ষ্টেণ্ড কৰা নহয়, তাকুম কামাৰ পৰা আহিছে। গতিকে এনেধৰণৰ মছজিদুন দিৰাৰানৰ বিশ্বাসত তোমালোক কেতিয়াও নাযাবা, লা তাকুম ফিহি আবাদান, কোনো কালেই এনেধৰণৰ মছজিদুন দিৰাৰানত তোমালোকে তোমালোকৰ বিশ্বাস স্থাপন নকৰিবা। লগে লগে কৈছে লা মছজিদুন উচ্চিছা আলা তাকুৱা, মন কৰিব আমাৰ অন্তৰৰ ভিতৰৰ যি মছজিদুল হাৰাম, মছজিদুল আকছা, এই অন্তৰৰ মছজিদ কিহৰ ওপৰত প্ৰতিষ্ঠিত হৈ থাকে, তাকুৱাৰ ওপৰত। আমি এই গোটেই বিষয়বস্তুসমূহ যে মছজিদ নফছিয়াতি বুলি কৈছোঁ এনেই কোৱা নাই, তাকুৱা বিষয়টো আমি ইতিমধ্যে আপোনালোকৰ মাজত ভিডিঅ' লৈ আহিছিলোঁ। তাকুৱা বিষয়টো গোটেইটো নিজৰ নফছৰ বিষয় হয়, তাকুৱাৰ পোচাকৰ বিষয়ে আহিছে, অৰ্থাৎ তাকুৱা শব্দৰ অৰ্থ হৈছে যে আমি খুব কনচিয়াছ হৈ থকা, ফু মাৰি মাৰি আমি খোজ দিয়া, যিটো কেৰেক্টাৰ আমি চাই চিতি আমি প্ৰত্যেকটো কথা, প্ৰত্যেকটো সিদ্ধান্ত, প্ৰত্যেকটো কৰ্ম যিসকল লোকে কৰি যায় সেই লোকসকলক মুত্তাকি লোক বুলি কয়, অৰ্থাৎ তাকুৱা, কনচিয়াছনেছ, মাইণ্ডৰ এলাৰ্ট এনি টাইম থকাটোকেই তাকুৱা বুলি কয়। গতিকে আল্লাহে কৈছে যে যে লা মছজিদু উচ্চিছা আলা তাকুৱা মিন আউৱালি ইয়াউমিন, যে একেবাৰে প্ৰথমৰে পৰা এই অন্তৰৰ যি মছজিদ সি ষ্টেণ্ড কৰি আছে তাকুৱাৰ ওপৰত, তাৰ বুনিয়াদ, তাৰ ফাউণ্ডেশ্যন সদায় তাকুৱাৰ ওপৰত মছজিদ ষ্টেণ্ড হৈ থাকিব লাগিব। আমাৰ যি মছজিদক আমি মছজিদুল হাৰাম, মছজিদুল আকছা বুলি কৈ আছোঁ, গতিকে মছজিদৰ বুনিয়াদ যিহেতু তাকুৱা, গতিকে এই ফিজিকেল বিষয় হ'বই নোৱাৰে, এই নফছিয়াতি বিষয় হ'বই লাগিব, তাকুৱা বিষয়টোৱেই হৈছে নফছিয়াতি বিষয়। ব্যাজিক আমাৰ সাজ পোছাকৰ পৰা আমি তাকুৱাৰ বিষয়ে আমি কাৰো ক'ব নোৱাৰোঁ, এই কথাবোৰ আমাৰ মাজত সমাজত ভুল এটি ধাৰণা বা বিশ্বাসৰ মাজত আমি সোমাই থকাৰ বাবে এনেধৰণৰ কথা বতৰাবোৰ আমি বুজি পোৱাত যথেষ্ট অসুবিধা হৈছে। যি কি নহওক, আল্লাহে প্ৰিফাৰ কৰিছে, আল্লাহে এডভাইচ কৰি কৈছে যে মছজিদুন দিৰাৰানত তোমালোকে কেতিয়াও সেই বিশ্বাসৰ মাজলৈ নাযাবা, যিহেতু প্ৰথমৰে পৰা মছজিদ ষ্টেণ্ড হৈ আছে তাকুৱাৰ ওপৰত, আহাক কোন, আৰু সেইটোৱে হৈছে সত্য বাস্তৱ। আন তাকুমা ফিহি, যে তোমালোকে থিয় হ'বা, তোমালোকৰ বিশ্বাস স্থাপন কৰিবা অন্তৰৰ মছজিদ কিহৰ ওপৰত, যাৰ বুনিয়াদ হ'ব লাগিব তাকুৱা,
যার বেস থাকিব লাগিব তাকুয়া। গতিকে মসজিদ চাওক, এই ফিজিক্যাল হয়নে মেটাফিজিক্যাল নফসিয়াতি হয়, এই কথা বতৰাবোৰ আমি চিন্তাৰ আওতালৈ আনিব লাগিব, অন্যথা আমি বুজি নাপাম। আল্লাহে কৈছে মসজিদৰ বুনিয়াদ হৈছে তাকুৱা, গতিকে সেই তাকুৱাৰ বুনিয়াদৰ মসজিদৰ ওপৰত আল্লাহে থিয় হ'বলৈ কৈছে, অৰ্থাৎ নিজৰ বিশ্বাস আনিবলৈ কৈছে। ফিহি ৰিজালুন, আৰু সেই তাকুৱাৰ মসজিদৰ ভিতৰত কি থাকে, ফিহি, সেই তাকুৱাৰ মসজিদৰ ভিতৰত থাকে ৰিজালুন। ৰিজাল শব্দৰ অৰ্থ আমাৰ ইয়াত পুৰুষ কৰি দিছে, বহুতো লগাতিক মিনিং আছে, তাৰ ভিতৰত এটি অন্যতম মিনিং হৈছে যে নিজৰ ওপৰত থিয় হোৱা। আৰজুলা, ৰিজাল, দুইটা ভৰিক ৰিজাল বুলি কয়, ইয়াৰ বহু বচন হৈছে আৰজুলা, কোৰআন মজিদত বহুবাৰ ব্যৱহৃত হৈছে। গতিকে তাকুৱাৰ মসজিদত আমি নিজৰ বিশ্বাস স্থাপন কৰিবলৈ হ'লে বিষয়বস্তুৰ ওপৰত আমি নিজে নিজৰ ওপৰত আমি ষ্টেণ্ড কৰিব লাগিব, থিয় হ'ব লাগিব, তেনে লোকসকলকেই ৰিজাল বুলি কৈছে। গতিকে তাকুৱাৰ মসজিদত থাকে ৰিজাল। ৰিজালসকলৰ বিষয়ে কৈছে ইউহিব্বুনা আন ইয়াতাতাহহাৰু, সেই তাকুৱাৰ মসজিদত যিসকলে থাকে তেওঁলোকে ভাল পায় আন ইয়াতাতাহহাৰু, যে সিহঁতে পবিত্ৰতাটো সদায় ভাল পায়। এই পবিত্ৰতা কিন্তু নফছিয়াতি পবিত্ৰতা, য'ত ইবলিছ সোমাব নোৱাৰে। চৈতান, আমাৰ কাপোৰ কানিৰ পবিত্ৰতা, দৈহিক পবিত্ৰতাৰ কথা ইয়াত কোৱা নাই। এই কথাবোৰ আমি বুজাৰ চেষ্টা কৰিব লাগিব, প্ৰিয় দৰ্শকবৃন্দ। গতিকে তাকুৱাৰ মসজিদত যি থাকিব ৰিজালসকল থাকে, নিজৰ ওপৰত তাকুৱা, নিজৰ তাকুৱা নিজে গঢ় দিয়াই তাৰ ওপৰত ষ্টেণ্ড হৈ থাকে, আৰু সিহঁতে ভাল পায় যে সিহঁতৰ নফ সদায় পৰিশুদ্ধ কৰি ৰখাটো সিহঁতে ভাল পায়। ৱাল্লাহু ইউহিব্বুল মুতাতাহহিৰিন, আৰু এনেধৰণৰ নফছৰ পৰিশুদ্ধ যিসকলে জাক্কা কৰিব, পৰিশুদ্ধ কৰিব, আল্লাহে তেনে লোকসকলক ইউহিব্বু বুলি কৈছে, ভাল পায়। গতিকে প্ৰিয় দৰ্শকবৃন্দ, দুটি আয়াত আমি আপোনালোকৰ মাজত চৰ্চা কৰাৰ চেষ্টা কৰিলোঁ যে মসজিদুন দিৰাৰ সন্দৰ্ভত। আমি পুনৰ কৈছোঁ, আমি আয়াতসমূহ যদি আমি খুব গভীৰৰ পৰা গভীৰতালৈ আমি বুজাৰ চেষ্টা কৰোঁ, তেন্তে ইনশ্বাল্লাহ গোটেই বিষয়বস্তুসমূহ ক্লিয়াৰ হ'ব যে কোৰআনৰ মসজিদ প্ৰকৃততে ইটা বালিৰ, এ চি বা টাইলছৰ নহয়, ই হৈছে সম্পূৰ্ণ নফছিয়াতি মসজিদ। সেইবাবে আল্লাহে মসজিদুন দিৰাৰত গ্ৰহণ কৰিবলৈ মানা কৰিছে। গোটেই বিষয়বস্তুসমূহ কিন্তু মেটাফিজিকেল। আমি আশা ৰাখিম যিসকলে বুজাৰ বা জনাৰ বাবে চেষ্টা কৰিছে তেওঁলোকে যাতে বিষয়বস্তুৰ ওপৰত গভীৰভাৱে চিন্তা চৰ্চা কৰক, নিজৰ বিবেকক প্ৰাধান্য দিয়ক। প্ৰতিদিনে কোৱাৰ দৰে আমি আজিও কৈছোঁ যে কাৰো কথা, আনকি আমাৰ কথাও অন্ধভাৱে কোনেও অনুসৰণ কৰিব নালাগে। আলহামদুলিল্লাহ ৰাব্বি আউযুবিকা মিন হামাজাতি শায়াতিন ওয়া আউযুবিকা ৰাব্বি আন ইয়াহদুৰুন। ৰাব্বানা আমান্না বিমা আনজালতা ওয়াত্তাবানা আর-রাসূল ফাকতুবনা মা'আস শাহিদিন ওয়া মা আলাইনা ইল্লাল বালাগ ওয়া মা তাওফীকি ইল্লা বিল্লাহ সালামুন আলাইকুম।